লাচিত বৰফুকন এজন আহোমবীৰ, লাচিত বৰফুকন এজন অসমবীৰ, লাচিত বৰফুকন এজন ভাৰতীয় বীৰ আৰু লাচিত বৰফুকন এজন বিশ্ববীৰ। ইট এ ভেৰি চিম্পল থিং, ইয়াততো কোনো বিতৰ্কৰ কথা নাই। হি ৱাজ এ আহোম, গতিকে তেখেত আহোমবীৰ, তেওঁ এজন অসমীয়া, গতিকে তেওঁ অসমবীৰ। ভাৰততে তেওঁৰ তুলনামূলক বীৰ খুব কম, তেওঁ ভাৰতীয় বীৰ। বিশ্বতে তেওঁৰ তুলনামূলক বীৰ খুব কম, গতিকে তেওঁ বিশ্ব মহাবীৰ। তেওঁ যদি হিন্দু আছিল, তেওঁ হিন্দু বীৰ। তেওঁ যদি মুছলমান আছিল, তেওঁ মুছলমান বীৰ। এইটো আপুনি যেনেকৈ ভাবে তেনেকেই কথা। সেইটো মানুহৰ ৰসৰ ওপৰত কথা, যে মানুহে কোনটো আইডেণ্টিটি ইনভোক কৰিব। কোনোবাই যদি ভাবে যে লাচিত বৰফুকনৰ ৰিলিজিয়ন হিন্দু আছিলে, তেওঁ হিন্দু বীৰ হ'ব। যদি লাচিত বৰফুকনৰ ধৰ্ম হিন্দু নাছিলে, তেওঁ ডেফিনেটলি হিন্দু বীৰ নহ'ব। গতিকে সেইটো বুৰঞ্জীবিদসকলে ক'ব যে লাচিত যদি হিন্দু আছিল, তেতিয়া হিন্দু বীৰ বুলি কোৱা হ'ব। কিন্তু আমি তেওঁক আহোমবীৰ, অসম সন্তান, ভাৰতীয় বীৰ, বিশ্ব মহাবীৰ, আমি তেওঁক তেনেকেই সন্মান জনাব বিচাৰিছোঁ। অসমে যিমান লাচিতৰ ওপৰত চৰ্চা কৰিব, অসমে যিমান লাচিতৰ ওপৰত জনাব, আমাৰ মানুহৰ দ্বিধাগ্ৰস্ততা এটা আছে। আমাৰ মানুহে কয় যে লাচিতৰ বিষয়ে NCERTত লিখিব লাগে, আকৌ লাচিত ভাৰতীয় বীৰ নহয় বুলিও কয়। আপুনিয়ে 5 মিনিটত দুই ধৰণে দুটা কণ্ট্ৰাডিক্টৰী প্ৰশ্ন কৰি দিলে। গতিকে যদি তেওঁ ভাৰতীয় বীৰ নহয়, তেওঁৰ কথা NCERTত কিয় ওলাব? গতিকে তেওঁক আমি যেতিয়া ক'ম তেওঁ ভাৰতীয় বীৰ, বিশ্ব মহাবীৰ, তেতিয়াহে তেওঁৰ কথা মানুহে লিখিব, অক্সফৰ্ডৰ বুৰঞ্জীটো আহিব বা ভাৰতৰ বুৰঞ্জীটো আহিব। লাচিত বৰফুকনক শদিয়াৰ পৰা ধুবুৰীলৈ ইয়াৰ ভিতৰতে এই ধৰণৰ মানসিকতা ইমান দিন আবদ্ধ কৰি ৰাখিছিলে যে লাচিতক অসমতেই মানুহে জানিব লাগে, তেওঁ অকল অসমীয়াহে। আচলতে তেওঁ অসমীয়াবীৰ নহয়, তেওঁ বিশ্ব মহাবীৰ। আজি লাচিতৰ সমান যুদ্ধ যি তেওঁ যিধৰণে জয় কৰিছিল, নেপোলিয়নতকৈতো কোনো গুণে কম বুলি আমি ক'ব নোৱাৰোঁ। গতিকে আমাৰ মনটো যিমানে আমি বহল কৰি লাচিতক বিশ্বৰ বুকুত লৈ যাব খুজিম, সিমানে আমি এই অভিযানত সফল হ'ম। আজি যদি ভূপেন হাজৰিকাক আমি কৈ থাকোঁ তেওঁ অসমীয়াহে গীতিকাৰ বা অসমীয়া সুৰকাৰ, আমিতো ক'ম যে সি যে ৱৰ্ল্ড হিৰো, তেওঁ বিশ্বৰ এজন, যেনেকৈ পল ৰবছন আছিল তেনেকুৱা তেখেত। গতিকে ইতিহাসৰ নায়ক, সংগীতৰ নায়ক, সংস্কৃতিক নায়ক, তেওঁলোকক কোনো পৰিধিয়ে বান্ধি নাৰাখে। তেওঁলোক মানুহৰ বাবে প্ৰেৰণা, সমাজৰ বাবে প্ৰেৰণা। লাচিতৰ বীৰত্ব অকল অসমীয়াকে প্ৰেৰণা নিদিয়ে, বিশ্বক প্ৰেৰণা দিয়ে। সেইকাৰণে চিলাৰায় নামৰ আগতো মানুহে লিখে বিশ্ব মহাবীৰ চিলাৰায়। সেইকাৰণে মই দুই এটা আৰ্টিকল দেখিছোঁ, তেওঁলোকৰ ওপৰত সমবেদনা আহে, আৰু কি ক'ব।